নিশ্চয়কৈ আহ কেৱল অযোধ্যাই নহয় এতিয়া দেখা গৈছে সমগ্ৰ দেশ আহ ৰামময় হৈ পৰিছে আৰু মই এই মুহূৰ্তত উপস্থিত আছো জাগিউদৰ সীতা জখলা মন্দিৰত আৰু যিহেতু এ বাইশ জানুৱাৰীত যি নৱনিৰ্মিত যি অযোধ্যাৰ ৰাম মন্দিৰ সেই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ সময়তে সেই সময়তে দেখা গৈছে এ প্ৰাসংগিক হৈ পৰিছে জাগিৰোদৰ এই আমলিঘাটিত সীতা জখলা মন্দিৰ আমি প্ৰথমতে কিছু আহ ভিতৰৰ দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ এনেধৰণে ভিতৰৰ ভাগত দেখা গৈছে শিলত পতা ৰাম লক্ষ্মণ আৰু সীতাৰ যি মূৰ্তি এই মূৰ্তি ইয়াত স্থাপন কৰা হৈছে বা প্ৰতিষ্ঠা কৰা হৈছে আৰু বিভিন্ন সময়ত বিভিন্ন প্ৰান্তৰ পৰা অগণন ভক্ত আহে এই মন্দিৰত তেওঁলোকে পূজা অৰ্চনা কৰে আৰু এই যি সীতা জখলা যি মন্দিৰ সেই মন্দিৰ আচলতে বহু পূৰ্বৰ বুলি ইতিমধ্যে আমি জানিব পাৰিছো বা বি বিভিন্ন লোকে কয় আৰু আমি বাহিৰৰ ভাগ কিছু দেখুৱাইছো এনেধৰণে সীতা জখলা আচলতে সীতা জখলা কিহৰ বাবে এই মন্দিৰটোৰ নাম হ'ল এই যি জখলা সেই জখলা আচলতে শিলত কটা এই জখলা আৰু সীতাই আহ বনবাসত থকাৰ সময়ত এই আঠ যি বাল্মিকি মুনিৰ আশ্ৰম আছিলে বুলি কোৱা হয় আৰু সেই বাল্মিকি মুনিৰ আশ্ৰমত সীতাই আশ্ৰয় লৈছিলে আৰু কিলিং ন যি মন্দিৰটোৰ সিটো পাৰে যি কিলিং নৈ আছে সেই কিলিং নৈৰ পৰা সুবিধা কৰি দিয়াৰ বাবে জখলা এই জখলা কাটি জখলা হিচাপে আমাৰ সৈতে বিশেষকৈ সীতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ এৰ অধ্যক্ষ গৰাকী আছে আমি তেওঁৰ পৰা কিছু কথা জানিম যিহেতু বাইশ জানুৱাৰীত আহ অযোধ্যা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হব আৰু তেনে সময়ত দেখা গৈছে জাগিৰ দৰে আমলিঘাটত সীতা জখলা মন্দিৰ কি ক'ব এই হয় নমস্কাৰ জনাইছো এই সীতা জখলা মন্দিৰ বাকৰিৰ পৰা সকলো জনাইছো আৰু ৰাম মন্দিৰৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীলৈ সকলোৱে আন্তৰিক আন্তৰিক উলগ যিছো এই থাকিল আমাৰ ইয়াত কথিত যি কথা আৰু যি আমাৰ প্ৰচলিত কথা বা আমাৰ যি কিং বদন্তি বা আমাৰ যিটো আমি কেইটামান ইয়াত তথ্য আকাৰে পাইছোঁ সেইখিনি গোটেইখিনি সাঙুৰি ক'ব গ'লে মা সীতাই এইখিনি ইয়াতে বনবাসৰ পিছত আকৌ বনবাস যেতিয়া আছিলে লৱকোষৰ যেতিয়া লগত আছিলে তেতিয়া ইয়াতে আছিল আৰু এই খটখটীৰে পানী নানিবলৈ গৈছিলে বুলি আমাৰ যিটো প্ৰবাদ আছে আৰু যুগ যুগ ধৰি এইটো চলি আহিছে এইখিনি তিৱা অদূষিত অঞ্চল প্ৰায় ছশ সাতশ বছৰে ইতিহাস আছে ভূমিপুত্ৰৰ তিৱাসকলৰ আৰু তেওঁলোকেও ইয়াতে এই অনুষ্ঠানক লৈ পেলাই আঁত ধৰি আছিলে আৰু ইয়াত গোটেই অঞ্চলটোৱে যিহেতু এক এটা মাংগলিক পৰিৱেশ সৃষ্টি কৰি আহিছে আৰু সেই ক্ষেত্ৰতে বিশেষকৈ সীতা মাৰ লগত ভগৱান ৰামচন্দ্ৰৰ কথা যিহেতু আহি পৰিছে ভগৱান ৰামচন্দ্ৰৰ লগত সীতা মাৰ জড়িত প্ৰত্যক্ষ পৰোক্ষা আমি ইয়াতে পৰোক্ষা বুলি ক'ব লাগিব তথাপি আমি আজি উৎফুল্লিত যে ইয়াত সীতা মাৰ আমি জেগা পাইছোঁ আৰু ৰামচন্দ্ৰৰ আজি গোটেই ভাৰতবৰ্ষই যিটো এটা উৎসৱমুখৰ পৰিৱেশেৰে পালন কৰিব গৈছে তাত আমি শুভেচ্ছাও ৰাখিছো আৰু এই অঞ্চলৰ পৰা এই অঞ্চলবাসীৰ ৰাইজে ইয়াত যি পাৰিছে মা সীতাকো স্মৰণ কৰিছে ভগৱান ৰামচন্দ্ৰকো স্মৰণ কৰি পেলাই তেওঁলোকে আৰাধনা কৰি আছে সীতাক দেখা যায় যে বালমিকিমিৰ যি আশ্ৰম আছিলে বুলি কোৱা হয় ইয়াত আৰু আশ্ৰম সেই আশ্ৰমতে সীতাই আশ্ৰয় লৈছিলে আৰু এই সীতাই নদীৰ পৰা পানী আনি অনাৰ সুবিধাৰ বাবে শিলত আচলতে কাটি দিয়া হৈছিলে এই খটকটি তেতিয়াৰ পৰাই সীতা জখলা নাম হ'ল একজেক্টলি হয় হয় আমি ইয়াত এয়া এয়া সীতা জখলাটো আচলতে কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠান ইয়াতে অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম সীতা জখলাৰ নামতে আছে বহু পৌৰাণিক শতবৰ্ষ বৰকা অনুষ্ঠানবিলাকে হওক সেইবিলাকৰ গোটেই সীতা জখলা নাম লৈ পেলাই আছে আৰু এই খটকটি আমি য'ত থিয় হৈ আছোঁ এই খটকটিৰ জৰিয়তে সীতামাই এই নদীৰ কিলিং নদীখনলৈ পাহাৰৰ পৰা বগাই অহা কিলিং নদীখনলৈ পানী আনিবলৈ গৈছিলে বুলি আমি প্ৰভাৱটো চলি আহিছে আৰু এই ৰাস্তাই অকণমান ইয়াত আমি কৰিবলগা কামো আছে কিছুমান এই চেগতে মই অসম চৰকাৰলৈ বিশেষকৈ টুৰিজিম ডিপাৰ্টমেণ্টলৈ বা আমাৰ বাকী আমাৰ বিধায়ক স্থানীয় বিধায়ক মই আহ্বান জনাওঁ অনুৰোধ জনাওঁ আগ্ৰহ প্ৰকাশ কৰোঁ যে এই এই পৰিসৰটোক যাতে এটা খুব আটক ধুনীয়াকৈ এটা মাংগলিক পৰিৱেশো হওক ইয়াৰ টুৰিজিমৰ এট্ৰাকশ্যনো হওক আৰু দ্বিতীয়তে মানুহে নিজে ভগৱানক আৰাধনা কৰিবলৈ সীতামাইক আৰাধনা কৰিবলৈ পৰিৱেশ পাওক বুলিয়ে আহ্বান হয় নিশ্চয় সীতা জখলা আচলতে কিলিং নৈৰ পৰা সীতাই পানী আনিবলৈ যোৱাৰ সুবিধা কৰি দিয়াৰ বাবে এই শিলত কাটি দিয়া হৈছিলে এই খট খতি আৰু তেতিয়াই তেতিয়াৰ পৰা এই যি সীতা জখলাৰ নাম হিচাপে নামাকৰণ কৰা হৈছে আৰু ইয়াত দেখা দেখা গৈছে যে সীতাই যিহেতু বনবাস বনবাসৰ সময়ত ইয়াত বাল্মিকি মুনিৰ আশ্ৰম বুলি কোৱা হয় আৰু বাল বাল্মিকিমুণিৰ আশ্ৰমত সীতাই আশ্ৰয় লৈছিলে আৰু তেতিয়াই এই যি সীতাই কিলিং নৈৰ পৰা পানী অনাৰ সুবিধাৰ বাবে এই শিলত কাটি দিয়া হৈছিলে খটখটি অৰ্থাৎ জখলা আৰু সেই এতিয়াৰ পৰাই নাম হৈছে সীতা জখলা আৰু যিহেতু বাইশ জানুৱাৰীত এৰ অযোধ্যাত নৱ নিৰ্মিত যি ৰাম মন্দিৰৰ আহ প্ৰাণ প্ৰতিষ্ঠা আহ হব আৰু সেয়ে এই মুহূৰ্তত এই যি সীতা জখলা মন্দিৰ যথেষ্ট প্ৰাসংগিক হৈ পৰিছে